নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম দক্ষতা বিশ্ববিদ্যালয়ত যিসকল ছাত্ৰ-ছাত্ৰীয়ে পঢ়িব খোজা সেইসকল ছাত্ৰ-ছাত্ৰীয়ে কি সাবজেক্ট লৈ পঢ়িব পাৰিবা, লগতে সাবজেক্টসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব খোজা কেনেকৈ আবেদন কৰিবা আৰু এই সাবজেক্টসমূহ পঢ়োতে কোনটো কোৰ্সৰ বাবে বা কোনটো প্ৰগ্ৰামৰ বাবে কিমান ফিজ হয়, লগতে কোনটো কোৰ্স পঢ়িবৰ বাবে তোমালোকে এন্ট্ৰেন্স দিব লাগিব সেই সম্পৰ্কটো সম্পূৰ্ণ তথ্যখিনি আজি ভিডিওটোৰ জৰিয়তে জানিব পাৰিবা। প্ৰথমতে চোৱা নেম অফ প্ৰগ্ৰাম ডিপ্লোমা ইন ডিজিটেল মেনুফেকচাৰিং টেকনলজি উইথ স্পেচিয়েলাইজেশ্যন ইন আউটসোৰ্স সেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট। এই কোৰ্সটো যদি কৰিব খোজা তেতিয়া এই কোৰ্সটোৰ ডিউৰেশ্যন হ'ল 3 years আৰু মিনিমাম কোৱালিফিকেশ্যন হ'ল SSLC পাছ। এলিজিবিলিটি ক্ৰাইটেৰিয়া চোৱা কেণ্ডিডেট মাষ্ট হেভ studied mathematics and science in class 10 আৰু minimum 40% marks in aggregate, 35% for reserve categories as per government of Assam norms। অৰ্থাৎ যিসকল জেনেৰেলৰ তেওঁলোকৰ 40% থাকিব লাগিব মেট্ৰিকত, ৰিজাৰ্ভ কেটেগৰী সকলৰ বাবে 35% মাৰ্কছ থলে হ'ব। এপ্লিকেশ্যন ফিজ হ'ল 500, এডমিশ্যন আৰু সেমিষ্টাৰ ফিজ হ'ল 20,000। নেক্সট আহিলে ডিপ্লোমা ইন ইলেক্ট্ৰিক ভেহিকলছ। এইটো 3 yearsৰ প্ৰগ্ৰাম হয়। ইয়াত মিনিমাম কোৱালিফিকেশ্যন হ'ব লাগিব SSLC পাছ। নেক্সট আহিলে কেণ্ডিডেট মাষ্ট হেভ ষ্টাডিড মেথমেটিক্স এণ্ড ছায়েন্স ইন ক্লাছ 10 আৰু মিনিমাম 40% মাৰ্কছ জেনেৰেলৰ বাবে আৰু 35% হ'ল ৰিজাৰ্ভ কেটেগৰীৰ বাবে। 500 একেই হয় ইয়াত এপ্লিকেশ্যন ফিজ আৰু এডমিশ্যন আৰু সেমিষ্টাৰ ফিজ দুয়োটা লগ হয় 20,000। নেক্সট আহিলে BTech in Civil Engineering with Honours in Digital Transformation in Construction। এই কোৰ্সটো 4 বছৰীয়া। ইয়াত যদি তোমালোকে হায়াৰ সেকেন্ডাৰী পাছ কৰিছা ফিজিক্স এণ্ড মেথমেটিক্স লৈ তেতিয়া তোমালোকে এই কোৰ্সটো কৰিব পাৰিবা। লগতে কেমিষ্ট্ৰি, কম্পিউটাৰ সায়েন্স, বায়োলজি, বায়োটেকনলজি এজ অপচনেল সাবজেক্ট সেইখিনি থাকিলেও পাৰিবা আৰু মিনিমাম ইয়াত 45% থাকিব লাগিব। এগ্ৰিগেট তোমালোকৰ 45% থাকিব লাগিব হায়াৰ সেকেন্ডাৰী লেভেলত আৰু ভেলিড স্কোৰ ৰেংক ইন আসাম CEE GEE মেইনছ আসাম স্কিল ইউনিভাৰ্চিটি এন্ট্ৰেন্স এক্সামিনেশ্যন। ইয়াত তোমালোকৰ স্কোৰটো আৰু এটা চোৱা হ'ব, সেইটো হ'ল কি যদি CEE দিছা তোমালোকে বা GE দিছা বা আসাম স্কিল ইউনিভাৰ্চিটিৰ যিটো তোমালোকৰ মাৰ্কছ থাকিব স্কোৰ থাকিব সেইটো ইয়াত চোৱা হ'ব। আৰু ইয়াত ফিজ একে, এপ্লিকেশ্যন ফিজ 500 আৰু এডমিশ্যন আৰু সেমিষ্টাৰ ফিজ দুয়োটা লগ হোৱা ইয়াত হ'ল 30,000। নেক্সট আহিলে BTech ইন কম্পিউটাৰ সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং উইথ অনাৰ্ছ ইন আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এণ্ড মেচিন লাৰ্নিং। এই কোৰ্সটোৰ সময়সীমা হ'ল 4 বছৰ। ইয়াত তোমালোকে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তোমালোকে এইটো কোৰ্সত পঢ়িব পাৰিবা আৰু ফিজিক্স, মেথমেটিক্স, কেমিষ্ট্ৰি, কম্পিউটাৰ সায়েন্স, বায়োলজি, বায়োটেকনলজি এইকেইটাৰ ভিতৰত অপচনেল সাবজেক্ট থাকিব লাগিব। মিনিমাম তোমালোকৰ 45 মাৰ্কছ এগ্ৰিগেট থাকিবই লাগিব। লগতে ভেলিড স্কোৰ ৰেংক ইন আসাম CG মেইনছ আসাম স্কিল ইউনিভাৰ্চিটি এন্ট্ৰেন্স এক্সামিনেশ্যন সেইকেইটাৰ মাৰ্কছ তোমালোকৰ যিকোনো এটাৰ মাৰ্কছ ভেলিড হ'ব ইয়াত আৰু 500 এপ্লিকেশ্যন ফিজ, এডমিশ্যন ফিজ আৰু সেমিষ্টাৰ ফিজ 30,000। নেক্সট আহিলে BTech ইন কম্পিউটাৰ সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং উইথ অনাৰ্ছ ইন চাইবাৰ চিকিউৰিটি। চাইবাৰ চিকিউৰিটি এইটো কোৰ্সৰ সময়সীমা 4 বছৰ আৰু পাছ হ'ব লাগিব তোমালোকে হায়াৰ সেকেন্ডাৰী, লগতে ফিজিক্স, মেথমেটিক্স, কেমিষ্ট্ৰি তোমালোকৰ থাকিব লাগিব। মিনিমাম 45% মাৰ্কছ থাকিব লাগিব আৰু ভেলিড স্কোৰ ৰেংক ইন CG মেইনছ আসাম স্কিল ইউনিভাৰ্চিটি এন্ট্ৰেন্স এক্সামিনেশ্যন এইকেইটাৰ তোমালোকৰ মাৰ্কছ ইয়াত চোৱা হ'ব। নেক্সট আহিলে 500 ইয়াত এপ্লিকেশ্যন ফিজ আৰু 30,000 হ'ল এডমিশ্যন আৰু সেমিষ্টাৰ ফিজ। নেক্সট আহিলে ইণ্টিগ্ৰেটেড BTech ইন মেকানিকেল ইঞ্জিনিয়াৰিং উইথ স্পেচিয়েলাইজেশ্যন ইন CAT বা CAM। এই কোৰ্সটো হ'ল 6 বছৰীয়া। ইয়াত 3 বছৰ ডিপ্লোমা হ'ব, 3 বছৰ BTech, আফটাৰ ডিপ্লোমাৰ পাছত BTech হ'ব 3 বছৰৰ। এই কোৰ্সটো যদি পঢ়িব খোজা তোমালোক মেট্ৰিক পাছ হ'লেই হ'ব আৰু মেট্ৰিকত তোমালোকৰ সায়েন্স মেথছ থাকিবই লাগিব, লগতে 40% থাকিব লাগিব এগ্ৰিগেট আৰু যিসকল ৰিজাৰ্ভ কেটেগৰী তেওঁলোকৰ 35% থাকিলেই হ'ব। এপ্লিকেশ্যন ফিজ 500, 30,000 হ'ল এডমিশ্যন আৰু সেমিষ্টাৰ ফিজ। নেক্সট আহিলে ইণ্টিগ্ৰেটেড BTech ইন মেকানিকেল ইঞ্জিনিয়াৰিং উইথ স্পেচিয়েলাইজেশ্যন ইন CAT বা CAM।
এই কোৰ্সটো হ'ল 6 বছৰীয়া। ইয়াত 3 বছৰ ডিপ্লোমা হ'ব, 3 বছৰ বিটেক, আফটাৰ ডিপ্লোমাৰ পাছত বিটেক হ'ব 3 বছৰৰ। এই কোৰ্সটো যদি পঢ়িব খোজা তোমালোক মেট্ৰিক পাছ হ'লেই হ'ব। আৰু মেট্ৰিকত তোমালোকৰ সায়েন্স মেথছ থাকিবই লাগিব, লগতে 40% থাকিব লাগিব এগ্ৰিগেট, আৰু যিসকল ৰিজাৰ্ভ কেটেগৰী তেওঁলোকৰ 35% থাকিলেই হ'ব। এপ্লিকেশ্যন ফিজ 500। আৰু যেতিয়া ডিউৰিং ডিপ্লোমা কোৰ্সৰ সময়ত তোমালোকৰ এডমিশ্যন ফিজ আৰু সেমিষ্টাৰ ফিজ 20,000, আৰু ডিউৰিং বিটেক যেতিয়া বিটেক কোৰ্সটো হ'ব তেতিয়া 30,000 হ'ব এপ্লিকেশ্যন ফিজ আৰু সেমিষ্টাৰ ফিজ। নেক্সট আহিলে ইণ্টিগ্ৰেটেড MSc ইন ফুড টেকন'লজি। এতিয়া 5 বছৰীয়া হয়। ইয়াতে 4 বছৰ বেচেলৰ ইন সায়েন্স হ'ব, মানে 4 বছৰ স্নাতক হ'ব আৰু 1 বছৰ স্নাতকোত্তৰ হ'ব। এতিয়া হায়াৰ ছেকেণ্ডেৰী যদি তোমালোকে পাছ কৰিছা তেতিয়াহ'লে এইটো কোৰ্সৰ বাবে আবেদন কৰিব পাৰিবা। লগতে কেণ্ডিডেট মাষ্ট হেভ ষ্টাডিড ইন সায়েন্স ষ্ট্ৰীম উইথ ছাবজেক্ট লাইক ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি, মেথমেটিক্স, কম্পিউটাৰ সায়েন্স। মানে এইটো কোৰ্স পঢ়িবৰ বাবে তোমালোক সায়েন্স ষ্ট্ৰীমৰ হ'ব লাগিব, আৰু মিনিমাম 45% মাৰ্কছ এগ্ৰিগেট থাকিব লাগিব, আৰু ৰিজাৰ্ভ কেটেগৰীৰ বাবে 40% থাকিব লাগিব। ইয়াতো এপ্লিকেশ্যন ফিজ 500 আৰু এডমিশ্যন এণ্ড সেমিষ্টাৰ ফিজ 15,000। নেক্সট কোৰ্সটো আহিলে মাষ্টাৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন MBA যদি তোমালোকে কৰিব খোজা ডিউৰেশ্যন 2 years, আৰু গ্ৰেজুৱেশ্যন তোমালোকৰ যদি কমপ্লিট হৈছে তেতিয়াহ'লে তোমালোকে MBA কোৰ্সটো কৰিব পাৰা। গ্ৰেজুৱেশ্যন বেচেলৰ ডিগ্ৰী অফ মিনিমাম 3 years, ডিপ্লোমা ইন এনি ডিচিপ্লিন ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি। ইয়াত কেণ্ডিডেট মাষ্ট হেভ কমপ্লিটেড গ্ৰেজুৱেশ্যন ইন এনি ডিচিপ্লিন উইথ মিনিমাম 50% মাৰ্কছ থাকিব লাগিব, 5% মাৰ্কছ ৰিলেক্সেশ্যন থাকিব ৰিজাৰ্ভ কেটেগৰীৰ বাবে, আৰু কেণ্ডিডেট মাষ্ট হেভ এপিয়াৰ্ড ইন এনি নেশ্যনেল লেভেল মেনেজমেণ্ট এণ্ট্ৰেন্স টেষ্ট। যিকোনো ধৰণৰ নেশ্যনেল এণ্ট্ৰেন্স টেষ্ট তেওঁলোক এপিয়াৰ হ'ব লাগিব, যেনে কেট, মেট বা জেট, GMAT বা ATMA এটচেট্ৰা, অৰ ASUEE ডিউৰিং দ্য পিৰিয়ড 2024-25। মানে ইয়াৰ যিকোনো এটা এক্সাম তোমালোক পাছ হ'ব লাগিব। আৰু কেণ্ডিডেট নিড টু ছাবমিট দ্য স্ক'ৰ শ্বীট অফ দ্য মেনেজমেণ্ট এণ্ট্ৰেন্স টেষ্ট এট দ্য টাইম অফ ফিলিং আপ দ্য এপ্লিকেশ্যন ফৰ্ম। এপ্লিকেশ্যন ফৰ্ম তোমালোকে দিয়াৰ সময়ত ইয়াত তোমালোকৰ যিটো স্ক'ৰ, মেনেজমেণ্ট এণ্ট্ৰেন্স টেষ্টৰ যিটো স্ক'ৰ সেইটো দিব লাগিব। ফাইনেল ইয়েৰ কেণ্ডিডেটছ হু আৰ এপিয়াৰিং ফৰ এক্সামছ এণ্ড নট হেভিং এনি বেক পেপাৰ আৰ অলছ' এলিজিবল টু এপিয়াৰ। মানে ফাইনেল ইয়েৰৰ ষ্টুডেণ্টেও দিব পাৰিবা, কিন্তু তেওঁলোকৰ বেক থাকিব নালাগিব। এই কোৰ্সটোৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 500, এডমিশ্যন এণ্ড সেমিষ্টাৰ ফিজ হ'ল 30,000। নেক্সট আহিলে মাষ্টাৰ ইন ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্ট। এই টুৰিজিম মেনেজমেণ্টৰ এইটো কোৰ্স হ'ল 2 বছৰীয়া। ইয়াত বেচেলৰ ডিগ্ৰী থাকিব লাগিব, যিকোনো ষ্ট্ৰীমৰ বেচেলৰ হ'লে বা মানে স্নাতক হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, আৰু মিনিমাম 45% মাৰ্কছ থাকিব লাগিব এগ্ৰিগেট, 40% ৰিজাৰ্ভ কেটেগৰীৰ বাবে। প্ৰিফাৰেঞ্চ মে বি গিভেন টু কেণ্ডিডেটছ উইথ এ বেকগ্ৰাউণ্ড ইন হস্পিটেলিটি, টুৰিজিম মেনেজমেণ্ট অৰ ৰিলেটেড ফিল্ডছ। মানে সেইসকলক প্ৰিফাৰ কৰা হ'ব যিসকলৰ বেকগ্ৰাউণ্ডত হস্পিটেলিটি বা টুৰিজিম মেনেজমেণ্ট এনেকুৱা ধৰণৰ কিবা যদি তোমালোকৰ চাৰ্টিফিকেট আছে তেওঁলোকক ইয়াত প্ৰিফাৰ কৰা হ'ব। ৰিটুন এণ্ট্ৰেন্স টেষ্ট এণ্ড পাৰ্চনেল ইণ্টাৰভিউ বেছড এডমিশ্যন এজ পাৰ ইউনিভাৰ্চিটি নৰ্মছ টু বি নটিফাইড লেটাৰ। এতিয়া এই হোটেল ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্টৰ বাবে যদি তোমালোকে ইয়াত পঢ়িব খোজা তেতিয়াহ'লে কিন্তু তোমালোকে ASUEE ৰিটুন এণ্ট্ৰেন্স এটা তোমালোকে কিন্তু দিব লাগিব। সেইটো হ'ল আছাম ষ্টেট ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট তোমালোকে দিব লাগিব, আৰু সেই টেষ্টৰ সম্পৰ্কত তোমালোকক পিছত জনোৱা হ'ব। এপ্লিকেশ্যন ফিজ 500 আৰু এডমিশ্যন এণ্ড সেমিষ্টাৰ ফিজ 15,000। নেক্সট আহিলে চাৰ্টিফিকেট কোৰ্ছৰ হস্পিটেলিটি এণ্ড হাউচকিপিং চাৰ্টিফিকেট কোৰ্ছ, বিউটি এণ্ড ৱেলনেছ চাৰ্টিফিকেট কোৰ্ছ ইন ৰিটেইল ছাৰ্ভিচ, চাৰ্টিফিকেট কোৰ্ছ ইন ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ। এই চাৰ্টিফিকেট কোৰ্ছকেইটাৰ বাবে 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। বয়স 17 পৰা 25 বছৰৰ ভিতৰত হ'ব লাগে। এই কোৰ্ছসমূহৰ বাবে কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়। ইয়াত প্ৰথম যি যাব তাকে ইয়াত এডমিশ্যন দিয়া হ'ব। এপ্লিকেশ্যন ফিজ 500, টোটেল টিউশ্যন ফিজটো তোমালোকে চোৱা 16,200, নন ৰিফাণ্ডেবল হয়, আৰু এই ফিজটো কোৱাৰ্টাৰলি বেছত দিব পাৰিবা, মানে একেলগে নিদিলেও হ'ব। অসম দক্ষতা বিশ্ববিদ্যালয়ত পঢ়িব পৰা কোৰ্ছসমূহ এইসমূহেই। যদি তোমালোকে পঢ়িব খোজা তেতিয়াহ'লে অসম দক্ষতা বিশ্ববিদ্যালয়ৰ ৱেবছাইটত গৈ এই কোৰ্ছসমূহৰ বাবে আবেদন কৰিব পাৰা।
আজিলৈ ইমানেই, ধন্যবাদ।